বন্ধুসকল কাৰেণ্ট আছামলৈ স্বাগতম আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ মই কেনেকৈ এটি টাবত ধনিয়া শাক কৰিব পাৰি এই ধনিয়া শাক অতি সুস্বাদু জলফাইটেঙা ধনিয়া চাটনি কৰি খাবলৈ নাপাহৰিব যদি আপুনি ভাল পায় তেতিয়াহ'লে ধনিয়া শাক পোৰা বেঙেনা আৰু বুটমাহৰ গুড়ি পিঁয়াজ আদা দি এখন চাটনি কৰি খাব এই ধনিয়া শাক মানৱ দেহৰ কাৰণে অতি প্ৰয়োজনীয় ই মূলতঃ ডায়েবেটিছ নিয়ন্ত্ৰণত প্ৰচুৰ সহায় কৰে সেইকাৰণে আপুনি এই ধনিয়াৰ ছিজনত যিকোনো প্ৰকাৰেই ধনিয়া শাক নিজেই নিজৰ বাৰীত উৎপাদন কৰি আপুনি নোখোৱাকৈ নাথাকিব নিশ্চয় ইয়াৰ জুতি ল'ব চাওক মই কেনেকৈ এটা চিমেণ্টৰ বে বস্তাত ইয়াত ধনিয়া শাক কৰিছোঁ খুব সুন্দৰকৈ হৈছে এনেকৈ আপুনি দুই তিনিটা বা দুটা বস্তাত এটা বস্তাত চাৰি পিচ কৰি লৈ তাত আপুনি এনেকৈ শাক কৰিব পাৰে ময়ো কৰিছোঁ আপুনিও কৰিব আৰু স্বাস্থ্য অটুট ৰাখিব মোৰ ভিডিঅ' চোৱাৰ বাবে আপোনাক ধন্যবাদ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ ধন্যবাদ